पाटासारकुसी समष्टित राइजर दलर प्रार्थित्व प्रदान करा हबो एतु निश्चित अवश्य काक प्रार्थित्व प्रदान करिम हे कथाटो आमी फेब्रुवारी 10 तारिखर भितरत आमी एटा पर्याय लके आमी कबो पारिम किन्तु कमल मेधि इयात प्रार्थित्व होइतो नहबो एतु प्राय निश्चित मय बिचारिसु जदि दले मोक प्रार्थित्व दिए तेनहले अहोमर प्रभावशाली मन्त्री ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিপৰীতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচাৰোঁ মই জালুকবাৰী সমষ্টিত নিৰ্বাচন খেলিব বিচাৰোঁ কাৰণ অসমীয়া জাতিটোক চাৰিওফালৰ পৰা এতিয়া ধ্বংস কৰিব খোজা মানুহজন হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সেইকাৰণে সমগ্ৰ অসমীয়া জাতিক লগত লৈ জালুকবাৰী সমষ্টিৰ পৰা মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিপৰীতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচাৰোঁ আৰু মই আমাৰ দলক এই প্ৰস্তাৱ দিম দলে যদি মোক প্ৰাৰ্থিত্ব দিয়ে মই জালুকবাৰী